নমস্কাৰ সকলোকে এটা জৰুৰী খবৰ দিবৰ কাৰণে ভিডিঅটো প্ৰস্তুত কৰিলো। আজিৰ খবৰটো হ'ব আজি ভিডিঅৰ মূল বিষয়বস্তু হ'ব নেশনেল পেনশন সিস্টেম আৰু নেশনেল পেনশন সিস্টেমৰ অধীনত থকা যিমানখিনি কৰ্মচাৰী আছে এই সকলো কৰ্মচাৰী লৈ এটা জৰুৰী খবৰ আছে আৰু এই জৰুৰী খবৰটো সকলো এনপিএছ অৰ্থাৎ নেশনেল পেনশন সিস্টেমৰ অধীনৰ সকলো কৰ্মচাৰীয়ে পোৱাটো খুব জৰুৰী খবৰ গুৰুত্বপূৰ্ণ খবৰ গতিকে আপোনালোকক এই ভিডিঅৰ বিষয়ে আমি জনাবলৈ চেষ্টা কৰি আছো খবৰৰ বিষয়ে জনাবলৈ চেষ্টা কৰিছো গতিকে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅটো চাই যাওক আৰু প্ৰথমবাৰৰ কাৰণে যদি আসামিজ এডুকেশ্যনাল জ্ঞান ইউটিউব চেনেলটো ভিজিট কৰিছে তেতিয়ালে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব এনেধৰণৰ খবৰ নিশ্চয় সময় লাভ কৰি থাকিব আৰু লগতে মই অনুপম দাস এচিষ্টেণ্ট টিচাৰ নেশনেল পেনশন সিস্টেমৰ অধীনত থকা কৰ্মচাৰীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ এইটোৱে যে 1 ফেব্ৰুৱাৰী দিনাখনি কলা দিৱস হিচাপে পালন কৰা হ'ব আৰু এই 1 ফেব্ৰুৱাৰী দিনাখনি সকলো এনপিএছৰ অধীনত থকা কৰ্মচাৰীক অনুৰোধ জনোৱা হৈছে যে কলা দিৱস হিচাপে পালন কৰিবৰ কাৰণে আৰু সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থায়ো এই সন্দৰ্ভত সহযোগিতা স্থাপন কৰিছে আৰু এনপিএছৰ অৰ্থাৎ নেশনেল পেনশন সিস্টেম অতৰাই অল পেনশন সিস্টেম বাহাল ৰাখিবৰ কাৰণে অসমত যিমানবিলাক কৰ্মচাৰী আছে 2005 চনৰ পিছৰ পৰা অৰ্থাৎ 2005 চনৰ পৰা যিসকল কৰ্মচাৰীয়ে এনপিএছৰ অধীনত আছে অল পেনশন সিস্টেমৰ অধীনত তেওঁলোকে পেনশন পাবৰ কাৰণে সক্ষম হোৱা নাই বা অল পেনশন সিস্টেম লাগু কৰিবৰ কাৰণে চৰকাৰক বিভিন্ন ধৰণৰ দাবী জনাই আহিছে বা পাবৰ কাৰণে যিখিনি কৰিবলগীয়া কাম তেওঁলোকে সেইখিনি কৰি আছে বা বিভিন্ন সন্থা গঠন কৰিছে এই সকলো কৰ্মচাৰী একত্ৰিত হৈ তেওঁলোকে 1 ফেব্ৰুৱাৰী দিনাখনি অৰ্থাৎ 2022 চনৰ 1 ফেব্ৰুৱাৰী দিনাখনি কলা দিৱস হিচাপে পালন কৰা হ'ব গতিকে এই ক্ষেত্ৰত সকলো কৰ্মচাৰীক সহযোগিতা স্থাপন কৰিবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে এতিয়া মই নেশনেল পেনশন সিস্টেমৰ অধীনত অৰ্থাৎ 1 ফেব্ৰুৱাৰী দিনাখনি যি কলা দিৱস পালন কৰা হ'ব এই সন্দৰ্ভত আপোনালোকক সকলো সন্থাই সহযোগিতা স্থাপন কৰা কেইখনমান চিঠি আপোনালোকক দেখাম এইখন আছে সদৌ অসম মুৰব্বী বিভাগীয় আমলা সন্থা তেওঁলোকেও সহযোগিতা স্থাপন কৰিছে আৰু তেওঁলোকে আহ্বান জনাইছে এই ক্ষেত্ৰত সকলোকে অসম চৰকাৰী কৰ্মচাৰী সমাজৰ বাবে এনপিএছ ব্যৱস্থা এক অভিশাপ স্বৰূপ এনপিএছ বিৰোধী ৰাষ্ট্ৰীয় সন্থা অৰ্থাৎ নেশনেল অল পেনশন ৰিষ্টৰেশ্যন ইউনাইটেড ফ্ৰণ্ট অৰ্থাৎ তেওঁলোকে আহ্বান জনাইছে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাৰ সহযোগত যি 1 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হ'ব কলা দিৱস সেই কাৰ্যসূচীত অসম মুৰব্বী বিভাগীয় আমলা সন্থাই পূৰ্ণ সমৰ্থন জনাইছে গতিকে এইখন আপোনালোকক জনালো আৰু ইয়াৰ সাধাৰণ সম্পাদক হৈছে ৰূপক কুমাৰ কলিতা গুণাৰাম গগৈ সভাপতি দ্বিতীয়খন হৈছে পুৰণি পেঞ্চন বাহলৰ ৰাষ্ট্ৰীয় আন্দোলন অসম ৰাজ্যিক কমিটি নেশনেল মুভমেন্ট ফৰ অল পেনশন সিস্টেম এওঁলোকেও পূৰ্ণ সমৰ্থন জনাইছে যে নেশনেল মুভমেন্ট ফৰ অল পেনশন সিস্টেম অৰ্থাৎ পুৰণি পেনশন বাহলৰ ৰাষ্ট্ৰীয় আন্দোলন চমুকৈ NMOPSৰ অসম ৰাজ্যিক কমিটিৰ আন্দোলন সফল কৰা সন্দৰ্ভত তেওঁলোকে সহযোগিতা স্থাপন কৰিছে অৰ্থাৎ 1 ফেব্ৰুৱাৰী দিনটো তেওঁলোকে প্ৰতাৰণা দিৱস হিচাপে পালন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্থাৎ কলা দিৱস হিচাপে পালন কৰিবৰ কাৰণে সমৰ্থন জনাইছে আৰু লগতে চৰকাৰী এনপিএছ কৰ্মচাৰী সকলে যাতে OPS পাব লাগে সেই সন্দৰ্ভত তেওঁলোকে তীব্ৰ দাবী জনাইছে আৰু 1 ফেব্ৰুৱাৰী দিনাখনি এই কাৰ্যসূচীত সমৰ্থন জনাইছে সম্পাদক হৈছে ইয়াৰ বাবানন্দ বৰা ভাৰপ্ৰাপ্ত সভাপতি আছে আব্দুল মালিক আন এখন সমৰ্থনমূলক চিঠি হৈছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী আসাম ষ্টেট প্ৰাইমাৰী টিচাৰ্ছ এছ'চিয়েশ্যন তেওঁলোকেও পূৰ্ণ সমৰ্থন জনাইছে যে তেওঁলোকে লিখি দিছে প্ৰতি মাননীয় সভাপতি সম্পাদক পুৰণি পেঞ্চন বাহলৰ ৰাষ্ট্ৰীয় আন্দোলনত অসম ৰাজ্যিক কমিটি সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থা আৰু তেওঁলোকে প্ৰতাৰণা দিৱস অৰ্থাৎ কলা দিৱসৰ কাৰ্যসূচীত তীব্ৰ সমৰ্থন জনাইছে সভাপতি হৈছে অখিল চন্দ্ৰ নাথ প্ৰধান সম্পাদক আছে ৰাতুল চন্দ্ৰ গোস্বামী অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী তদুপৰি সদৌ অসম ন্যায়িক কৰ্মচাৰী সন্থা অৰ্থাৎ অল আসাম জুডিচিয়েল এমপ্লয়িজ এছ'চিয়েশ্যনেও তীব্ৰ সমৰ্থন জনাইছে যে 1 ফেব্ৰুৱাৰী তাৰিখে যি হ'বলগীয়া কাৰ্যসূচী এই কাৰ্যসূচীত তেওঁলোকে পূৰ্ণ সমৰ্থন জনাইছে উৎপল কলিতা সাধাৰণ সম্পাদক সদৌ অসম ন্যায়িক কৰ্মচাৰী সন্থা মদন উপাধ্যায় সভাপতি সদৌ অসম ন্যায়িক কৰ্মচাৰী আসাম কলেজ টিচাৰ্ছ এছ'চিয়েশ্যনেও এই কাৰ্যসূচীত তীব্ৰ সমৰ্থন জনাইছে।
গতিকে সকলো নেশ্যনেল পেঞ্চন ছিষ্টেমৰ অধীনত অসমৰ সকলো কৰ্মচাৰীক আমি আছামিজ এডুকেশ্যন জ্ঞান ইউটিউব চেনেলৰ পৰা তীব্ৰ আহ্বান জনাইছোঁ যে যি 1 ফেব্ৰুৱাৰী দিনাখনি হ'বলৈ গৈ আছে পুৰণি যি পেঞ্চন নীতি অৰ্থাৎ নেশ্যনেল পেঞ্চন ছিষ্টেম সেই পেঞ্চন ছিষ্টেমৰ বিৰুদ্ধে যে কাৰ্যসূচী কলা দিৱস পালন কৰিবলৈ গৈ আছে সকলো কৰ্মচাৰীয়ে নেশ্যনেল পেঞ্চন ছিষ্টেমৰ অধীনত গতিকে সকলোকে আমি অনুৰোধ জনাইছোঁ যাতে আছামিজ এডুকেশ্যন জ্ঞান ইউটিউব চেনেলৰ পৰা সকলো সমৰ্থন জনাওক যাতে অল পেঞ্চন ছিষ্টেম লাগু কৰিব পাৰে আৰু লগতে সকলো কৰ্মচাৰী যাতে এই অল পেঞ্চন ছিষ্টেমৰ অধীনত সাঙুৰ খায় আৰু নেশ্যনেল পেঞ্চন ছিষ্টেম অঁতৰাই পঠিয়াব পৰা সুবিধা হয় গতিকে এনেধৰণৰ খা খবৰ পাই থাকিবৰ কাৰণে আপোনালোকে নিসংকোচে আছামিজ এডুকেশ্যনৰ জ্ঞান ইউটিউব চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নিজৰ বন্ধু বান্ধৱৰ মাজত ধন্যবাদ